ছোৱালীজনীৰ প্ৰয়োজনীয় সা সামগ্ৰীবোৰ আমি বিয়াতেই গোটাই দিব লাগিব বুলি কিয় ভাবোঁ? আমি কিয় এইটো নাভাবোঁ যে ছোৱালীজনীয়ে বিয়াৰ আগতেই যদি স্বাৱলম্বী হয়, বিয়াৰ নামত গোটাই দিব লগা বিচনাখনৰ খৰচেৰে আমি যদি ছোৱালীজনীক স্বাৱলম্বী হোৱাত সহায় কৰোঁ? সকলোৱে যে চাকৰি কৰিব বিচাৰিব বা সকলোৰে চাকৰি কৰিব পাৰিব তেনে কোনো কথা নাই। বহুতে নিজৰ স্বাধীনতা ৰাখিও নিজেই স্বাৱলম্বী হ'ব বিচাৰে। বহুতে বিচাৰে যে তেওঁ ব্যৱসায় এটা কৰিব। আজিকালি ছোৱালীবোৰে নিজৰ উপাৰ্জন নিজেই কৰিবলৈ লৈছে, নিজৰ চলা ফিৰাৰ খৰচটো আনৰ ওচৰত হাত পাতি থাকিবলৈ আজিকালি ছোৱালীবোৰ নিবিচাৰে। কোনোবাই মেকআপ আৰ্টিষ্টৰ কাম কৰে, কোনোবাই নিজৰ ঘৰতে অনলাইন মাৰ্কেট খুলি লৈছে, গহনা বিকে, কাপোৰ বিকে, কোনোবাই কেক বনায়, কোনোবাই আচাৰ বনায়, কোনোবাই অনলাইন টিফিন চাৰ্ভিচ দিয়ে, কোনোবাই কাপোৰ চিলাই কৰে, কোনোবাই ডাঙৰ ডাঙৰ ডিজাইনাৰ, সকলোৱে বহুত ধুনীয়া ধুনীয়া বিজনেছ কৰে। আৰু যিসকলে কৰা নাই তেওঁলোকেও ভাবে যে সামাজিক মাধ্যমৰ সহায়ত আন কিবা উপায়েৰে তেওঁলোকৰ নিজৰ উপাৰ্জন কৰিব। এই যে ছোৱালীজনীয়ে নিজে স্বাৱলম্বী হ'ম বুলি আশা কৰি থাকে, সেই স্বাৱলম্বিতাটোৰ ক্ষেত্ৰত যদি পিতৃ মাতৃয়ে গোটাই থকা টকাৰ কিছু অংশ ছোৱালীজনীক দি সহায় কৰে, তেতিয়াহ'লে ছোৱালীজনী কিহত হ'ব, কেনেদৰে থাকিব, বিয়াৰ পাছত কষ্ট পাব নেকি, এই প্ৰশ্নটো ভাবি বিয়াৰ সময়ত পিতৃ মাতৃ বিব্ৰত হ'ব লগা নহয়।